নমস্কাৰ, আজি পথাৰৰ পৰা মই আপোনাৰ সকলোকে নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে কুশলে আছে। আজি নতুন ধান দাবলৈ লৈছোঁ, সেয়েহে আপোনাক অকণমানকৈ দেখাবলৈ লৈছোঁ। আৰু এই পথাৰখন আমাৰ একেবাৰে ঘৰতে লাগি থকা পথাৰ, সেয়েহে আমাৰ বোৱাৰী জোনটিয়ে মাত্ৰ ওলাই গৈছে পথাৰলৈ এয়া। আৰু আগতীয়াকৈ বেলেগ মানুহ কেইজনমানে দাই আছে, তাই এতিয়া ভাত পানী অলপ দিহাৰ কৰি থৈ গৈছে, অলপ দাই আহিবলৈ গৈ আছে আৰু ধান দাবলৈ গৈ আছে সেইজনী। আৰু আপোনালোকে ধান দাবলৈ আৰম্ভ কৰিলে নাই বাৰু? আমাৰ গোটেই চাৰিওফালে পকিয়ে গ'ল, চাওকচোন চবফালে পকিলে। এইফালে মাচুৰি আছে, এইফালে বৰাও পকিলেগৈ। এতিয়া আৰু ৰৈ থাকিবলৈ সময় নাই। এইফালে এইখিনি গোটেইখিনি ইয়াৰ পৰা এইয়ালৈকে আমাৰ, আৰু এইখিনি ৰ'দ দিছে, ৰ'দটো ছাৰ হৈছে। এই আগতীয়াকৈ গৈ দাৱনীবিলাক ধান দাই আছে এই দুজনী, আৰু এইফালে এজনে দাই আছে এই, আৰু আমাৰ বোৱাৰী গৈ পাবগৈ আৰু। এতিয়া গৈ আছে, তাহাঁতি চাই আছে তাক যোৱা, এয়া পাবগৈ আৰু। এতিয়া অলপ ভকত যে, সেইকাৰণে অলপমান অলপমান কাটিলে হ'ব লাগিব। জোনটি গুচি আহা দেই, ভাত ৰান্ধিবলৈ হৈ গ'ল। হ'ব আৰু, এতিয়া ৰান্ধনি দাৱনীকো দিব লাগিব, ৰান্ধনি হ'ব লাগিব। এতিয়া তুমি আজি খানা এইফালে এয়া গাহৰি, গাহৰি আকৌ কি অলপ বনাব জানে? এই পিঠাগুড়ি দি বনাব, চাউলৰ পিঠাগুড়ি অলপ গাহৰি বনাব আজি। এইফালে পিঁয়াজ কাটি লৈছে, এইফালে বগা ৰচুন পিচি লৈছে। এয়া গাহৰি প্ৰথমতে ধুই আৰু এতিয়া নিমখ আৰু হালধি দি পূৰা বইল কৰি ল'ব। বইল কৰি পানী পেলাই ধুই আকৌ ধুব, তাৰপিছতহে ৰান্ধিব। ইয়াত হালধি দিছে, হালধি দিয়াৰ পিছতে ইয়াত অকণ নিমখ দিছে, আৰু নিমখ দি অকণ লৰাই দিব। যিহেতু বইল কৰি পানীটো পেলাই ল'ব লাগিব আমি সদায়, আমি গাহৰি এনেকৈ আপোনালোকে সকলোৱে এনেকৈ খাই চাগে, হয় নাই? পানী পেলাই লওঁ আমি, গৰম পূৰা উতলিব লাগিব পানী। এয়া লাহেকৈ এতিয়া আকৌ এটা হেৰিয়ে ঢাকি দিব লাগিব, ঢাকনি এই ঢাকনিয়ে ঢাকি দিছে, পূৰা উতলিব। এয়া উতলিছে পূৰা বকবককৈ, তাৰ অলপ পিছত আকৌ ভালকৈ চাফা পানীৰে ধুব, তাৰপিছতহে ৰান্ধিবলৈ ল'ব আৰু। এতিয়া বইল কৰা হৈ গ'ল মাংস, এইয়া এতিয়া বনাবলৈ লৈছে আৰু। মিঠাতেল দিছে, গৰম হোৱা নাই, লাহে লাহে হ'ব আৰু গৰম। গৰম হোৱাৰ পিছতে এয়া তেল পকিলে বুলি কওঁ আমি, এয়া তেল পকি গ'ল পূৰা। এতিয়া লাহেকৈ নিমখ ঢালি দিছে, নিমখ দিয়াৰ পাছতেহে আকৌ এইফালে পিঁয়াজ দিছে, আৰু পিঁয়াজটো অলপ অলপমান বেছিকৈ ৰঙা হোৱাকৈ ভাজিব আৰু। ৰঙা হোৱাকৈ ভাজি তাৰপিছত আকৌ ৰচুন এটা দিব লাগিব। এতিয়া এইখিনি ভালকৈ হোৱাই নাই, চবৰে ৰঙা পৰিব লাগিব, হৈছে আৰু। হৈ গৈছে বগা নহৰু আদা পিঠা দিছে, সেইখিনি অকণ ভাজিব লাগিব। এতিয়া ৰচুনৰ আদাৰ গেছা গন্ধ যোৱালৈকে ভাজি লৈছে। এইয়া এতিয়া মাংস ঢালি দিছে, এইয়া মাংস, এই মাংস পূৰা ভাজি ল'ব। বইল কৰা মাংস পূৰা সিজি আছে, তথাপিতো পূৰা ৰঙাকৈ আকৌ ভাজিব। এয়া ভাজি আছে, পূৰা ভাজি ল'ব। এইয়া কাৰ কাৰ লোভ লাগিছে বাৰু, খাওঁ খাওঁ লাগিছেনে বাৰু? এইয়া পূৰা ৰঙাকৈ ভাজিব। এয়া লাহে লাহে হৈ গৈছে আৰু ভজাটো, তেলো তাৰ মাংসৰ পৰাও তেল ওলাইছে, আৰু এনেও গাহৰি তেলি তাৰপিছত পানী ঢালিছে, গৰম পানী, এইয়া গৰম পানী ঢালি দিছে।
আমি আমাৰ ষ্টাইলতে বনাইছোঁ দেই। এইটো হৈ যাব পিঠাগুড়ি লগত গাহৰিৰ চব্জি বুলি কয়, ভাল চব্জি ক'লেও হ'ব বা জোল বুলি ক'লেও হয়। আপোনালোকে এবাৰ বনাই খাই চাবচোন। আৰু এইফালেও আছে, এইখন বেলেগে হ'ব, ঔটেঙাৰ লগত হ'ব। এইটো ঔটেঙা আৰু গাহৰিৰ লগত হ'ব। এইজন আমাৰ মিষ্টাই গাহৰি কি কয় ঔটেঙা কাটি দিছে আৰু এইয়া ঔটেঙা, ঔটেঙা আৰু গাহৰিটো এক্সট্ৰা, এখন বেলেগ এইটো ভাজি হ'ব, সেইটোৰ সোৱাদটো বেলেগ খাবলৈ। এয়া লাহেকৈ হ'ব আৰু গাহৰি, বইল গাহৰি ইফালে ঔটেঙা, এবাৰ খাই চাব। আৰু যেতিয়া মাংস দিয়া হ'ল, হালধি দিলে, তাৰপিছত আকৌ নিমখ দিছে, পানীটো দিলে, অকণমান জালুক ছিটিয়াই দিছে, জালুক ছিটিয়াই দিলে বোলে গোন্ধটো ভাল লাগে খাবলৈ। তাৰপিছতহে পিঠাগুড়ি দিব। পিঠাগুড়ি দেখালো, দেখুৱাম আৰু এইয়া পিঠা দিবলৈ হৈছে আৰু চাউলৰ গুড়ি, এইয়া পিঠাগুড়ি এমুঠি মুঠি কেনেকৈ দিব লাগে। এইয়া বৰা চাউল দিলে বেয়া হয় বোলে, লিকটীয়া নিচিনা হয়, সেইকাৰণে এইটো আৰৈ চাউলৰ পিঠাগুড়ি দিলেহে খাই ভাল লাগে, সেইকাৰণে আমাৰ আৰৈ চাউল খুন্দি দিছিলোঁ আৰু এইয়া এমুঠি এমুঠিকৈ দিছে। এতিয়া খুব মতে লৰাব আৰু হেতা এখনে পূৰা কাটনি মৰা নিচিনাকৈ পিঠাবোৰ গুড়ি গুড়িবোৰ ভাঙি দিব লাডুবোৰ। আমি এনেকৈ কৰোঁ আৰু আমাৰ ষ্টাইলত কেনেকৈনো কৰোঁ তাকে দেখুৱালোঁ। এই আমাৰ আকৌ এইগৰাকীয়ে আকৌ গাহৰি নাখায়, কণীহে খাব, কি ক'ব, যাৰ যিটো ভাল পায়। আমি আকৌ গাহৰি সৰুৰ পৰা খাই খাই অভ্যাস হ'লোঁ, সেইকাৰণে গাহৰি খাই ভাল পাওঁ। নাতিনীজনীয়ে আকৌ গাহৰি খাই বেয়া পায়। এইজনী গৰি পিছে এয়া এতিয়া এনেকৈ বনাই আছে, এইফালে নাতিনীজনী কিবা এটা খাই পূৰা ঘূৰি ঘূৰি নাচি আছে। এইজনী এইজনী পূৰা নাচি আছে। আৰু দিবানি সঁচাকে খাই চাবা ঔটেঙা গাহৰি প্ৰথমতে বইল কৰি এতিয়া ফ্ৰাই কৰি লৈছোঁ আৰু, তাৰপিছত ঔটেঙা দিব, তাৰপিছত আলু দিবা ন, এতিয়া ঔটেঙা দিয়া হ'ল, আলু দিয়া আগতে ঔটেঙা দিছা নে, ঔটেঙা দিয়াৰ পিছত অলপ সিজাৰ পিছতে আলু দিব, কি জেগা কি জেগা, এই দুজনী পৰিম দে, কাহা ঢোকা হে, কাহা কাহা খো গেয়া, কাহা কাহা খো গেয়া, ইধৰ ন ইধৰ, উধৰ ন ইধৰ, এতিয়া অলপ দিয়া হৈ গ'ল, অঁ চৰি দেখাবলে পাহৰি, অঁ হয় হয় পানী দিব লাগিব নহয়, আৰু এয়া আজি আমাৰ ধান দোৱা খানা, গাহৰি ঔটেঙা, এইফালে পিঠা গাহৰি, এইফালে ভোট জলকীয়া, আকৌ আমাৰ সেইগৰাকীয়ে আকৌ গাহৰি চাহৰি একো নাখায়, কণী এটা খাই আছে। এইজনে ভাল আৰু আমাৰ চব খাব, খোৱা খোৱা খোৱা, কেনেকুৱা হৈছে খাই, টেষ্টি বেলেগ টেষ্টি টেষ্টি, আৰু পিঠা জোল অকণ খাইছোঁ। আৰু এতিয়া আমি ভাত খাই খাই ভিডিঅ'টো শেষ কৰিম, আৰু আজি ভিডিঅ'টো চাই কেনেকুৱা জনাবলৈ নাপাহৰিব, যদি ভাল লাগে লাইক কৰিবৰ লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। নতুন এটা ভিডিঅ' লাভ কৰি আহিম, ধন্যবাদ।